মাছ ধৰি বৰ ভাল লাগে। আমি মানে 10-12খনে পশ্চিম ঢকুৱাখানা, মধ্য ঢকুৱাখানা, ঢকুৱাখানা সকলো ৰাইজে গোট খুৱাই মানে 10-15খনমান ৰাইজে, গাঁৱৰ ৰাইজে মাছ মাৰি বৰ ফূৰ্তি। কোনোবা দুই এটা পায়, ধৰি নাপালে আক্ষেপ নকৰে কোনো, ভাল লাগে। পশ্চিম ঢকুৱাখানা আৰু মধ্য ঢকুৱাখানাসমূহ গাঁওবাসী লগ লাগি আমি আজি মহানদীৰ পাৰত মাছ ধৰিবলৈ আহিছিলোঁ আৰু সকলোৱে মাছ কিছুমানে পাইছে আৰু কিছুমানে নাই পোৱা, কাৰো মনৰ আক্ষেপ নাই। আমি সমূহ ফূৰ্তিকে মাছ ধৰি আমি এতিয়া 10-12খন গাঁৱৰ মানুহ আহিছে আৰু মাছ পুঠি ধৰিবলৈ মেলিবলৈ। এতিয়া 10খন 12খন কোনোবাই নাপাবও পাৰে, কোনোবাই পাবও পাৰে, সেইটো আমি আক্ষেপ নাই।